দিনৰ 12 বজাৰ পৰাই ৰাজীৱ ভৱনত আতশবাজি ফটকা ফুটাবলৈ সাজু হৈ আছিল প্ৰদেশ কংগ্ৰেছ। আজি দিনটোৱে মই সেইকাৰণে কৈছো যে নৱজাগৰণ সূচনা হ'ব, নতুন বল পাব চবে, হতাশ উদাস নিৰাশ মানুহখিনিও আজি নতুন এটা সতেজতা পাব। দেওবাৰে পুৱাও মহাভৈৰৱ মন্দিৰত মহাদেৱৰ আশীষ বিচাৰি শপত নি উপস্থিত হৈছিল ভূপেন বৰা। কৈছিল নিশালৈ বিজয়োৎসৱ পালন কৰাৰ কথা। আজি ৰাতিপুৱাৰ যি সূৰ্যৰ কিৰণ, আমি আশা কৰিছোঁ যে কিৰণৰ লগত আমাৰ গোটেই দেশখনৰ কাৰণে এটা নতুন আশাৰ বতৰা আহিব, এই আশাৰে আমি প্ৰাৰ্থনা কৰিছোঁ। বম ফটকা ফুটিল, পিছে ৰাজীৱ ভৱনত নহয় বাজপেয়ী ভৱনতহে। দেওবাৰে নিমামা হৈ ৰ'ল ৰাজীৱ ভৱন, বিজয় উৎসৱৰ আয়োজন কতো দেখা নগ'ল। ভূপেন বৰাই কৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা য'তে যায় তাতেই বিজেপিয়ে হাৰিব। তেওঁ কেম্পেইনিং কৰা গোটেইকেইটা সমষ্টি হাৰিব, তেওঁ কেম্পেইনিং কৰা গোটেইকেইটা সমষ্টি হাৰিব। কিন্তু ভূপেন বৰাৰ কথাৰ ওলোটাটোহে হোৱা দেখা গ'ল, দেখা গ'ল হিমন্ত মেজিক। স্বাভাৱিকতে ভূপেন বৰাক কাচিল কৰিবলৈ পোৱা সুযোগ এৰি নিদিলে আজমলে। আজি ভূপেন বৰা চাবে বম টম ফাটাই ৰাখিছিল মোৰ ওপৰত বজাবৰ কাৰণে, মোৰ ইউনিফৰ্ম মানুহক এতিয়া তেখেত কি কৰিব, তেখেতক সুধক কৈলে যিটো হৈছে বেয়া হৈছে। কংগ্ৰেছে যে ইমান ফালাফালি কৰিছিল আমাৰ অসম চৰকাৰ, কংগ্ৰেছে কালি দিনটো ক্লিয়াৰ হৈ গ'ল। মই আগৰ পৰা যিটো কৈ আছোঁ যে ভূপেন বৰা কোনো পলিটিকেল মানুহ নহয়, এতিয়াও যদি চেণ্ট্ৰেলত কংগ্ৰেছৰ আকৰ থাকে ভূপেন বৰা চেঞ্জ কৰিব, এনে অসম জিকিব লাগে। বিজেপিৰ উত্থান দেখি সকলো কংগ্ৰেছীকে বিজেপিত যোগ দিবলৈ আহ্বান জনালে আজমলে, কৰিলে কটাক্ষ। লজ্জা থাকে ভূপেন বৰাৰ টিম তবে মিলি একলগে ৰিজাইন কৰিব লাগে, কংগ্ৰেছৰ পৰা ৰিজাইন আৰু বিজেপি জইন কৰিব, কংগ্ৰেছ বিজেপিৰ এ টিম, আজি সকলে বিজেপি জইন কৰিব লাগে, কংগ্ৰেছ ত্যাগ কৰিব। ইফালে মহাৰণৰ ছেমি ফাইনেলত বিজেপিৰ বিজয় ক্ষণত কংগ্ৰেছক তীৰ্যক মন্তব্যৰে আক্ৰমণ কৰিলে শাসকীয় শিবিৰেও। বিজেপিৰ কাৰণে কোনো ছেমি ফাইনেল ফাইনেল নহয়, আমি সকলোৱে ফাইনেল, আমাৰ কাৰণে উৎসাহী হৈও কাম নাই, আমি উৎসাহী হ'ব লাগে। আমি যি সময়ত কাম কৰি আছোঁ সেই সময়ত তেওঁলোকে ক'ত ক'ত কিমান মিঠাই খুৱাব, কেনেকৈ আতচবাজি কৰিব, আৰু বহু কিনিছেই বোলে তেওঁলোকে, আতচবাজি তেওঁলোকে কিনিছেই ফাঁচি বজাৰৰ পৰা, গতিকে তেওঁলোকলৈ আমাৰ সমবেদনা আছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দেওবাৰে দিনৰ 12 বজাৰ পৰাই ৰাজীৱ ভৱনত আতচবাজি ফটকা ফুটাবলৈ সাজু হৈ আছিল প্ৰদেশ কংগ্ৰেছ। আজি দিনটোৱে মই সেইকাৰণে কৈছোঁ যে নৱজাগৰণ সূচনা হ'ব, নতুন বল পাব চবে, হতাশ উদাস নিৰাশ মানুহখিনিও আজি নতুন এটা সতেজতা পাব। দেওবাৰে পুৱাও মহাভৈৰৱ মন্দিৰত মহাদেৱৰ আশীষ বিচাৰি শপত নি উপস্থিত হৈছিল ভূপেন বৰা। কৈছিল নিশালৈ বিজয়োৎসৱ পালন কৰাৰ কথা। আজি ৰাতিপুৱাৰ যি সূৰ্যৰ কিৰণ, আমি আশা কৰিছোঁ যে কিৰণৰ লগত আমাৰ গোটেই দেশখনৰ কাৰণে এটা নতুন আশাৰ বতৰা আহিব, এই আশাৰে আমি প্ৰাৰ্থনা কৰিছোঁ। বম ফটকা ফুটিল, পিছে ৰাজীৱ ভৱনত নহয় বাজপেয়ী ভৱনতহে। দেওবাৰে নিমামা হৈ ৰ'ল ৰাজীৱ ভৱন, বিজয় উৎসৱৰ আয়োজন কতো দেখা নগ'ল। ভূপেন বৰাই কৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা য'তে যায় তাতেই বিজেপিয়ে হাৰিব। তেওঁ কেম্পেইনিং কৰা গোটেইকেইটা সমষ্টি হাৰিব, তেওঁ কেম্পেইনিং কৰা গোটেইকেইটা সমষ্টি হাৰিব। কিন্তু ভূপেন বৰাৰ কথাৰ ওলোটাটোহে হোৱা দেখা গ'ল, দেখা গ'ল হিমন্ত মেজিক। স্বাভাৱিকতে ভূপেন বৰাক কাচিল কৰিবলৈ পোৱা সুযোগ এৰি নিদিলে আজমলে। আজি ভূপেন বৰা চাবে বম টম ফাটাই ৰাখিছিল মোৰ ওপৰত বজাবৰ কাৰণে, মোৰ ইউনিফৰ্ম মানুহক এতিয়া তেখেত কি কৰিব, তেখেতক সুধক কৈলে যিটো হৈছে বেয়া হৈছে, কংগ্ৰেছে যে ইমান ফালাফালি কৰিছিল আমাৰ অসম চৰকাৰ, কংগ্ৰেছে কালি দিনটো ক্লিয়াৰ হৈ গ'ল। মই আগৰ পৰা যিটো কৈ আছোঁ যে ভূপেন বৰা কোনো পলিটিকেল মানুহ নহয়, এতিয়াও যদি চেণ্ট্ৰেলত কংগ্ৰেছৰ আকৰ থাকে ভূপেন বৰা চেঞ্জ কৰিব, এনে অসম জিকিব লাগে। বিজেপিৰ উত্থান দেখি সকলো কংগ্ৰেছীকে বিজেপিত যোগ দিবলৈ আহ্বান জনালে আজমলে, কৰিলে কটাক্ষ।
এতিয়াই ডিজাইন কৰিব, যদি লজ্জা থাকে ভূপেন বৰাৰ টিম তবে মিলি একলগে ডিজাইন কৰিব লাগে, কংগ্ৰেছৰ পৰা ডিজাইন আৰু বিজেপি জইন কৰিব, কংগ্ৰেছ বিজেপিৰ এ টিম, আজি সকলে বিজেপি জইন কৰিব লাগে, কংগ্ৰেছ ত্যাগ কৰিব। ইফালে মহাৰণৰ ছেমি ফাইনেলত বিজেপিৰ বিজয় খানত কংগ্ৰেছক তীৰ্যক মন্তব্যৰে আক্ৰমণ কৰিলে শাসকীয় শিবিৰেও। বিজেপিৰ কাৰণে কোনো ছেমি ফাইনেল ফাইনেল নহয়, আমি সকলোৱে ফাইনেল, আমাৰ কাৰণে উৎসাহী হৈও কাম নাই, আমি উৎসাহী হ'ব লাগে। আমি যি সময়ত কাম কৰি আছোঁ সেই সময়ত তেওঁলোকে ক'ত ক'ত কিমান মিঠাই খুৱাব, কেনেকৈ আতচবাজি কৰিব, আৰু বহু কিনিছেই বোলে তেওঁলোকে, আতচবাজি তেওঁলোকে কিনিছেই ফাঁচি বজাৰৰ পৰা, গতিকে তেওঁলোকলৈ আমাৰ সমবেদনা আছে। Bureau Report, News18, Assam North Eastত।